পেন সিগারেট খোৱা ওয়াইন খোৱা ড্রেসআপ আজিকালি এনেকুৱা ধৰণৰ কৰে আমাৰ যেটো শিষ্টাচাৰ নোহোৱা হৈ গৈছে ঐশ্বৰ্যৰে যিযোৰ কাপোৰ পিন্ধে তেওঁ চিনেমাতে পিন্ধে ঘৰত নিপিন্ধে যিখন আইন আছে তাৰ সুৰুঙাবিলাক থাকিব নালাগিব আৰু ফাৰ্ষ্ট টেক আদালতৰ জৰিয়তে মানে অতি সোনকালে মানে ইয়াক শাস্তি দিয়াৰ ব্যৱস্থাটো কৰিব লাগিব পোচাক এযোৰ পৰিধান কৰাটো তেওঁ ফাণ্ডামেণ্টেল ৰাইট আছে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰাও সবৰে ফাণ্ডামেণ্টেল ৰাইট আছে তাই আমাক কৈ আছিলে এনেকুৱা এটা হৈ আছে তো সেই কৈ থকা সময়খিনিত কি কৰিছিল যদি মহিলাগৰাকীয়ে বেয়া কাম কৰি ৰাতি সোমাইছে তেতিয়াহ'লে বেয়া কামটো বেয়া তেওঁ যদি দিনতো কাম সেই বেয়া কামটোৱে কৰি আহিছে তেনেহ'লে দিনতো বেয়া